পৰা কৈছোঁ যে বাগানপাৰা প্ৰশান্ত দুগ্ধ ভাণ্ডাৰৰ পৰা হয় এনে বিহু উপলক্ষে মই এনে প্ৰত্যেক বছৰে কৰা যায় অলপ চলপকৈ কিন্তু এইবাৰো কৰিছোঁ অলপ আয়োজন এইবাৰটো হ'ল আপোনাৰ দৈ আছে 800 লিটাৰমান ক্ৰীম আছে আপোনাৰ 50-60 লিটাৰ 60 কিলোমান হ'ব পনীৰটো কিন্তু আছে কিন্তু 80 কিলোমান এইয়ে আৰু বিহুৰ কাৰণে দামটো হ'ল আপোনাৰ দৈটো 120 টকা ক্ৰীমটো 600 টকা পনীৰটো 440 টকা কিলো গাখীৰটো আমাৰ নিজৰ ম'হৰ বাথন আছে বাথনৰ পৰাই আনো আৰু সুপনখাটা উত্তৰকুচি এইটো লাইনৰ পৰাও সংগ্ৰহ কৰোঁ ম'হৰ গাখীৰ 120 টকা আৰু গৰু গাখীৰ আমি নবনাওঁ অকল ম'হৰ গাখীৰে আছে মানুহবিলাক মানুহটো বহুত দূৰ দূৰৰ পৰা আহে ধমধমৰ পৰাও আহে আপোনাৰ এই আনন্দপুৰ আছে মেৰকুচি বৰশিমলিগুৰি দেৱচৰা এনেকুৱা আশে পাশে মছলপুৰ বৰগুৰি এনেকুৱা আহে আৰু বহুত দূৰৰ পৰা আহে যিখিনি আপুনি বনায় সকলোখিনি বিহুৰ সময়তহে গৈ যায় নাটে এনে কিবাকে মানে দুদিন বেচিব পাৰোঁ আৰু তাৰপিছত আৰু নাই নাটে আৰু এনে বেছি পাবলৈ নাই না গাখীৰটো ৰাইজৰ সঁহাৰি ভালে ভালে বৰ্তমান